দিল্লীত আজি মোৰ চতুৰ্থটো দিন আৰু চতুৰ্থটো দিনতে ফুৰিবলৈ আহিলোঁ মই দিল্লীৰ লাল কিল্লা অৰ্থাৎ ৰেড ফৰ্টলৈ। আৰু বহুত মানে আগতে কি ক'ম আৰু ক্লাছমেট বহীত মানে এই ৰেড ফৰ্টটো দেখিছিলোঁ আৰু আজি নিজ চকুৰে দেখিছোঁ। ৰেড ফৰ্টটো ভিতৰত সোমাবৰ কাৰণে টিকেট কৰিব লাগে আৰু ইয়াৰ পিছতে ৰেড ফৰ্টৰ যিটো মেইন যিটো দুৱাৰ তাত উঠিব নিদিয়ে, কিন্তু গোটেই ৰেড ফৰ্টটো 254 একৰ মাটিত আৱৰি আছে। আৰু ৰেড ফৰ্টটো মানে কি ক'ম আৰু ইয়াৰ বিষয়লৈ বুজাবলৈ আৰ্কিটেকচাৰটো বুজাই দিবলৈ মোৰ একো ভাষা নাই আৰু মই নেজানিমো হয়তো বুজাই দিবলৈ। ইয়াৰ মাজতে আছে এখন পুৰণিকলীয়া বজাৰ, এই বজাৰখন তেতিয়া দিনৰ পৰা আজিলৈকে চলি আছে। এইখন আপোনালোকক আপোনাৰ চাট্টা বুলি কয়, মই হয়তো স্পেলিংটো অলপ প্ৰনাউন্সিয়েশ্যনটো অকণমান হেৰি হ'ব পাৰে, চাট্টা বজাৰ বুলি কয়। আৰু চাট্টা বজাৰ ছাইডতে আপোনালোকৰ চাট্টা চক বুলি আছে, তাহানি দিনৰে ধৰি লওক পুৰণা মল টাইপৰ, ঠিক আছে। আৰু ইয়াৰ ছাইডতে গোটেই মিউজিয়াম, মল, মিনাৰ, বিভিন্ন ধৰণৰ বস্তু আছে আৰু গোটেই মেপবিলাকে দি ৰাখিছে কোন কোন জেগাত কি কি আছে। আৰু ইয়াৰ ছাইডতে আছে দিৱান ই আলম, এইটো হৈছে দিৱান ই আলম। এই দিৱান ই আলমতে বোলে শ্বাহজাহানে বোলে যি আম আদমী মানে হৈছে সাধাৰণ জনতাক লগ কৰিছিল আৰু সিহঁতৰ বিভিন্ন ধৰণৰ সমস্যাবিলাক শুনিছিল আৰু তাৰ কাৰণে সমাধান কৰিবলৈ চেষ্টা কৰিছিল ইয়াতে বহি কেনে। আৰু ইয়াৰ ছাইডতে আছে আমাৰ বেগম মমতাজ, ৰাণী মমতাজৰ যি মহল, সেই মহলটো আপোনালোকে ইয়াৰ চাৰাউণ্ডিংটো চাব পাৰে। বৰ ধুনীয়াকৈ চাৰাউণ্ডিংটো ৰাখিছে, তাহানি দিনতে বনোৱা এইবিলাক তথাপিও মেইনটেইন কৰি ৰাখিছে বহুত ধুনীয়াকৈ। এইটো হৈছে মমতাজ মহল। আৰু ইয়াৰ ছাইডতে আছে মিউজিয়াম, মিউজিয়াম বহুত আছে, বহুত বেছি মিউজিয়াম আছে আৰু প্ৰতিটো মিউজিয়ামতে মানে কোন চনত কি কি হৈছিল, ছাপ'জ বোলে এটা মিউজিয়ামত আছে 1919 চনৰ জালিয়ানৱালাবাগৰ বিষয়, আন এটা মিউজিয়ামত আছে ধৰি লওক 1947 চনত কেনেকৈ কি হৈছিল, আৰু এটা মিউজিয়ামত আছে ধৰি লওক সুভাষ চন্দ্ৰ বসুৰ বিষয় লৈ প্ৰতিটো ৰুম ৱাইজ আপোনালোকৰ এটা এটা ইঞ্চিডেণ্টৰ বিষয় আছে। এইখিনি হৈছে ইংৰাজত ব্যৱহাৰ কৰা বন্দুক, এয়া চাওক এই মিউজিয়াম। এনেকৈ মিউজিয়াম বহুত আছে, আপোনালোকে চাই হেক কৰিবৰ কাৰণে পুৰা একদিন লাগিব এই লালকিল্লাৰ ভিতৰত, মানে এদিনও আপোনালোকৰ কম পৰি যাব, ইমানেই বস্তু আছে চাবলৈ। এইটো 1919 চনত যি জালিয়ানৱালা বাগত ব্যৱহাৰ কৰিছিল এই বৰটোপটো, এনেকৈ এটা চেম্পল বনাই থৈছে। তাৰপিছতে মই ওলাই আহিলোঁ ৰেড ফৰ্টৰ পৰা, বহুতখিনি বস্তু চালোঁ আজি আৰু চাই লৈ ওলাই আহি মই যাম বুলি ভাবিলোঁ আক্সাৰধাম টেম্পল বুলি কয়, বৃহত্তৰ এটা টেম্পল, হিন্দু টেম্পল হয় বিশ্বৰ ভিতৰত, যিটো নেকি 154 প্ৰায় 100+ একৰ মাটিত আছে, স্বামীনাৰায়ণ আক্ষৰধাম টেম্পল। এই টেম্পলটোৰ ভিতৰত এয়াৰপৰ্টত যেনেকৈ ছিকিউৰিটি চেকিং হয়, সম্পূৰ্ণ বেল চেল খুলি পাৰ্চ চাৰ্জ খুলি দিবলগীয়া হয়, ঠিক একেদৰে ইয়াতো মানে সম্পূৰ্ণ ছিকিউৰিটি চেকিং হয় আৰু ইয়াত কোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট ভিতৰলৈ নিব নিদিয়ে। সেই গতিকে এই টেম্পলটো আপোনালোকক ভিতৰখন দেখাব নোৱাৰিলোঁ, তথাপিও গুগলৰ পৰা এটা ইমেজ আপোনালোকক দেখাইছোঁ।